नमस्कार स्वागत कर मामला मामलें सीबीआई तदंत दावी कर आधार में कौच लेटर लिखी अमित शाह गृह मंत्री केन्द्र गृहमंत्री को चिठी लिखिं रंजित दास जी हूँ नयागढ़ कंग्रेस सभापति ये लिखाई होम मिनिस्टर को रिक्वेस्ट फॉर ए सी नयागढ़ एटि पुरा डिटेल्स वर्णना गरि रञ्जित दास जि परीको न्याय आन्दोलन सहित प्रथम प्रथमहरू जडित सेन्टि बीजेडी नेता शासक दल र विधायक ए मन्त्रीको सम्पृक्ति अभियोग आसु एउए एसआइटी गठन है हैकोर्ट मनिटर गर्ने प्रथम चिठी लेखाहति किन वर्तमान सुधा सिटिंग जज कि कुत यहाँ हाइकोर्ट मनिटर नुहे एसआइटि भूमिका सन्देह घेराले सहीपे आई अर्ज यु टु लुक इन् द मैटर फॉर ए अर्डर अफ

চুক্তা ৰঞ্জিত দাস আম সৈতে যোড়ি হৈছিল চুক্তা ৰঞ্জিত দাস চুক্ত দাস আপোনাৰ গৃহমন্ত্ৰীক চিঠি লিখিছিল এই চিঠিৰ আধাৰ এখন কে পইণ্ট লিখি বৰ্ণনা কৰোঁ শুক্ত দাস দেখন্ত আমাৰ ন্যায়পালা উপৰ সম্পূৰ্ণ ভৰসা যেতিবৈশ নৱেম্বৰৰে চৰকাৰ গৃহ বিভাগ মাননীয় ওড়িশা হাইকোৰ্টোক পত্ৰ লিখিছিল যে হাইকোৰ্ট মনিটৰ এছ টি জনে হাইকোৰ্ট জজ এছ আই টি ৰ মনিটৰিং কৰিব ৰেষ্ট কৰিলে চৰকাৰ গোটেই এছ আই টি গঠন কৰিলে অণ্ডৰ দি লিডৰশিপ অফ অৰুণ বথৰা ছিনি চিনিঅৰ আই পি এছ অফিচৰ অফা ষ্টেট গভৰ্ণমেণ্ট তাপেৰে তদন্ত কাৰ্য প্ৰক্ৰিয়া এনে আৰম্ভ কলে পঁচিছ তাৰিখে ক্ৰাইম ব্ৰাঞ্চ কেছ নম্বৰ চৌদ বাই চৌদ বাই পঁচিছ এঘাৰৰে এনে গোটেই কেছ ক্ৰাইম ব্ৰাঞ্চ চি বি চি আই টি কটক গোটেই কেছ ৰেজিষ্ট্ৰ কলে তাৰিখে তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ল বৰ্তমান তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ল আমাৰ বিশ্বাস বহুত ভৰসা ছিল বথৰা চাহেবৰ যি সামাজিক সন্মিলনীৰে সেই যি কথা বখাণিছিল তাক আমি পূৰা বিশ্বাস বি কৰিভয়া কাণ্ড ভৰি পৰি হত্যাকাণ্ডৰ আছামী কেমি ফাশী পাইব আমি সমস্তে তৎপৰতাৰ অপেক্ষা কৰি ইনভেষ্টিগেচন যোন তদন্ত প্ৰক্ৰিয়া চলিলা আজি পৰ্যন্ত মধ্যৱৰ ওড়া হাইকোৰ্ট স্পষ্ট কৰি নাহি কি ক' জজু ইয়াৰ মনিটৰিং ৰেস্পনচিবিলিটি দিয়া যায় মনিটৰ কৰিব এছ আই টি মনিটৰ কৰিব হাইকোৰ্টাক পচাৰিকি প্ৰতী তাৰিখে যি ভাৰতবিকাশ পৰিষদ তৰফ পক্ষু যি ৰিট পিটি দাখিল হৈছিল তাৰ বিভিন্ন আৰ্জমেণ্ট বিভিন্ন ডেট্ৰে মান্যবৰ ওড়া হাইকোৰ্ট

তাক দেখন্তু বৰ্তমান গোটেই বড় ঝট্কা মিলা এছ আই টি কি যা শি দৰ্শাইকি এছ আই টি নয়াগ পোক্ষ অদালতৰে পৰীক্ষু দুষ্কৰ্ম হত্যা কৰিছে বুলি অভিযুক্ত দৰ্শাইকি তাক কোৰ্টে হাজৰ কৰিলে তাৰিৰে যেতিবলে আইনৰ বিভিন্ন তৰ্জমা হ'ল তাৰ চাৰ্টিফিকেট ফাৰ্টিফিকেট কোনো তাৰ ওকিল দেখিলে তাৰপৰা মান্য পোচ জজৰ গোটেই ঐতিহাসিক ৰায় দে ইয়ে চাহবাল নুহে নাবাল নয়াগ কিশোৰ ন্যায় পৰিষদ জুবেনাইল জোৰ্ড অঠাক কেছ কু নিৰ্দেশ দে কেছ কু বিচাৰ কৰিব পৰী অভিযুক্ত মকদমা বিচাৰ কৰিব জুবেনাইল জোৰ্ড কুৰ্দেশ প্ৰদান কলে বৰ্তমান তাৰ কেছ এই আজিকালি দুই তিনি দিন হ'ল তাৰ কেছ বৰ্তমান এই বিচাৰ প্ৰক্ৰিয়া চালিচি এই অৱসৰৰে আজি তাৰ গোটেই নাৰ্কো আনাচ টেষ্ট যোন এছ আই টি দাখল কৰিলে মান্যবৰ পোস অদাল পাখেৰে যি এছ আই টি দাখল কৰিছিল সেই তাৰ বিচাৰ কৰিব পোস জজুনাইল জোৰ্ডু ডাইৰেকশন দি নিৰ্দেশ দিছিল আজি সেই প্ৰক্ৰিয়াৰে যি নাৰ্কো আনাচিছ কৰিব আবেদন কৰিছিল এছ আই টি আজি তাহ কোৰ্ট তুমি খাৰজ কৰি দিওঁ एउटा गोटे डबल झटका बोली कि गोटे झटका रु होला आउ गोटे झटका झट्का होला नर्को अनालिसिस् टेस्ट एस र जो संगीन कथा कुरा दुष्कर्म सपोर्थी दुष्कर्म फ्रक रे सिमेन्ट लागकमस्टान्सटा डाउटफफुल होइन जे सिमेन्ट र ग्रुपिङटा ओपाइन है, है, है पारा नै नहीं। दूटू दूटू मुख्य okay. है जो पर... जो कथा प्रमाण तदंत सदेह घेर में जी अच्छा गृहमंत्री अमित शाह को होम आईनजीवी जे सि आई तदंत के देखे कि राज्य सरकार सुपारिश करेंगे मुख्यमंत्री को चिठी कि मुख्यमंत्री निर्देश दे हायकोर्ट मनिटर एसआयटी गठन से निर्देश आज जा राज्य सरकार एसआयटी तार तदंत करु बर्तमान जा हायकोर्ट मनिटर एसआयटी नुकसाला जेहेतु जे मुख्यमंत्री निर्देश आज पर्यंत कार्यकारी होईना उपर फोरमला आम्ही गोटे जस्टिस পাইপাই জে নয়াগ হিচাপে মই নয়াগৰ গোটেই কুনিত ঝিয় দাবাই গোটেই গৰীব ঝিয় দাবী মই জে নয়াগ হিচাপে আজি মান্য কেন্দ্ৰমন্ত্ৰী গৃহমন্ত্ৰী অমিত শ্বাহাৰ পাঁচ মাহ চাৰে পাঁচ মাহ আজি আমি যি লেখুছোঁ যেতিবা চিবি আই তদন্তপাই অনুৰোধ কৰিছোঁ যে আপোনাৰ কনচিডৰ কৰোঁ এই কেছৰ চিবি আই তদন্ত হ'ব এয়া উপযুক্ত কেছ কোনপাই দেখোন যদি মানৱৰ হাইকোৰ্টৰ নিৰ্দেশ অনুসাৰে এছ আই টি বাৰ তাৰিখৰে চাৰ্জ চিট দাখল কৰোঁ দাখল কৰবে আও ৰা আজি হ'লে আঠ তাৰিখ ন দনিবাৰ ৰবাৰ ছুটি এঘাৰ বাৰ সোমবাৰ মঙলবাৰ আপোন দেখন্ত আজি যাওঁ গোটেই দুষ্কৰ্ম হত্যা অভিযোগে পীড়িত হোৱাতো কি পীড়িতাৰ বাপা মা যিহেতু পৰী না সি হত্যা হৈছিল তাৰ বাপা মা যিহেতু তাৰ বাপা ইতলাকাৰী তাৰ মা এমানকৰ শহে চৌষি ধাৰাৰে জমানবন্দী ৰেকৰ্ড কৰিব বাধ্যতামূলক আজিয়া

তার প্রথম দায়িত্ব হচ্ছে ইনভেষ্টিগেটিং এজেন্সি যে শহে চৌষট্টি ধারে পীড়িতার বাপামা মানে পরীর বাপামা জমানবন্দি রেকর্ড হওয়ার কথা আজ আশ্চর্য হচ্ছে জন আইনজীবী হিসাবে ঘটনা অভিযুক্ত জেলে রহল এক তারিখ রু অভিযুক্ত জেল লা এবে বলা সুদার গৃহরে অ শহে চৌষট্টি ধারে তার জমানবন্দি রেকর্ড হওয়ার কথা তাহা আজি পর্যন্ত। পৰী বা মাংকৰ যোন কেছ্ৰ মুখ্য চাখী কোৰ্ট যো মানৰ চাক্ষী প্ৰমাণক আধাৰ কৰিযযুক্ত দণ্ড প্ৰদান কৰিবষষ্ঠি ধাৰাৰে তৰকে ইয়ে বৰ কথা যে ষ্টেটমেণ্ট ৰেকৰ্ড হৈ কিন্তু শিক্ষ ৰঞ্জিত দাস আপোনালোক দলৰ মুখপাত্ৰ নিশিকাণ্ মিশ্ৰ ক'ত ইয়ে কোৰ্ট মনিটৰ্ড যেতিয়া পি আই হৈছিল ইয়ে কোৰ্ট মনিটৰ্ড কোৰ্ট তদাৰক কৰোঁ কোৰ্ট উপে ভৰসা অঁ চিবি আই উপ ভৰসা নাই প্ৰদীমাঝীকৰ ভৰসা অঁ কিন্তু আপোনাৰ বিধায়ক দল নেতা নৰসিংহ মিশ্ৰ ভৰসা নথমৰু কনফিউজ হৈ গ'লে শুনো মই ক' নেতা মানে কণপাৰিবি মই জে নয়াগ হিচাপে জে নয়াগ হিচাপে নয়াগড়ৰ গোটেই কুনি ঝিয় প্ৰদান হিচাপে আমাৰ বিশ্বাস যে এছ আই টি হাইকোৰ্ট মনিটৰ এছ আই টি পালা উপ আমাৰ বিশ্বাস ভৰচা থাকিব এবং বর্তমান যে এসআইটি তদন্ত করছেন হাইকোর্ট মনিটর হাইকোর্টের কেউ জজ না কাহি সে গোটে পিআইএল উপরে শুনাি করুছেন যে পিআইএল ভারত বিকাশ পরিষদ তরফর যে পিআইএল ফাইল হয়েছে তেমন হাইকোর্ট মানিটর বলে তো মতো সে জাগলে যে প্রথম কংগ্রেস দল সবুলে আমি পালিকা উপরে বিশ্বাস ভরসা করু এবং সিবিআই উপরে যে বর্তমান বিভিন্ন কেসের নেই সিবিআই অসফল হয়েছে ତେଣୁ ଯଦି ଏସ୍ଆଇଟି ବର୍ତ୍ତମାନଙ୍କୁ ବର୍ତ୍ତମାନ ଡବଲ୍ ଝଟକା ମିଳିଲାଣି ଏପଟେ ପ୍ରମାଣ ନଷ୍ଟ ନଷ୍ଟ ହୋଇଯାଉଛି ଯେଉଁ ସମୟ ଅତିକ୍ରାନ୍ତ ହୋଇଯାଉଛି ପ୍ରମାଣ ନଷ୍ଟ ହୋଇଯାଉଛି ପରିକି ନ୍ୟାୟ ମିଳିବା କେମିତି ନ୍ୟାୟ ମିଳିବ ତେଣୁ ଆମେ ବାଧ୍ୟ ହେଲୁ ଆଜି ମାନ୍ୟ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ଅମିତ ଶାହାଙ୍କୁ ଏକ ଚିଠି ଲେଖିଲୁ ଯେ ଆପଣ ତାକୁ ସିବିଆଇ ତଦନ୍ତ କରାନ୍ତୁ ରାଜ୍ୟ ସରକାରଙ୍କଠୁ ରିପୋର୍ଟ ଗୋଟେ ମାଗନ୍ତୁ ଆମେ ଦେଇଛୁ প্ৰুক্ত ৰঞ্জিত দাস আপোনাৰ জানে আইনজীৱী আপোনাৰ জানি থাকিব আইন ক'ত চিবি আই তদন্ত কেমি হ'ব আপোনাৰ গৃহমন্ত্ৰীক চিঠি লিখিলে প্ৰচিডিঅৰটা কেমি হ'ব কাৰণ হোম মিনিষ্ট্ৰি তকমেণ্ড কৰি পাৰিব নে বা হোম মিনিষ্ট্ৰি নিৰ্দেশ দি পাৰিব নেকি তাৰপিছত প্ৰচিডিঅৰটা কেতি হ'ব চিবি আই ইয়াৰীৰ চুক্ত দাস গোটেই ৰাজ্য চৰকাৰ অনুমতিৰে চিবিআই কোনো কেছৰ তদন্ত ভাৰ নিপাৰ নাই এই ଯେ କୋର୍ଟଙ୍କର ଡାଇରେକ୍ସନ୍ ହେଲେ ନେଇପାରିବ ସୁପ୍ରିମକୋର୍ଟ ମାନ୍ୟ ସୁପ୍ରିମକୋର୍ଟ ଡାଇରେକ୍ସନ୍ ଦେଲେ ସିବିଆଇ ତଦନ୍ତ ହୋଇପାରିବ ମାନ୍ୟ ଓଡ଼ିଶା ହାଇକୋର୍ଟ ଡାଇରେକ୍ସନ୍ ଦେଲେ ତଦନ୍ତ ହେଇପାରିବ ଆମେ ପ୍ରାଥମ ପ୍ରାରମ୍ଭିକ ଅବସ୍ଥାରେ ଯେଉଁ ଆଜି ଚିଠି ଲେଖିଲୁ ଅମିତ ଶାହାଙ୍କୁ ଯେ ଆପଣ ସିବିଆଇ ତଦନ୍ତ କରନ୍ତୁ ଆଟଲିଷ୍ଟ ଗୋଟେ ରିପୋର୍ଟ ଗୋଟେ ରିପୋର୍ଟ ତଲବ ହେଇପାରିବ ରାଜ୍ୟ ସରକାରଙ୍କୁ ଯେ ପରି କେସର ଷ୍ଟାଟସ୍ ରିପୋର୍ଟ କ'ଣ ପରିକେସ୍ ହେଇଛି କାରଣ ଯେତେବେଳେ ସମ୍ବିତ ପାତ୍ର ତାଙ୍କର ଯିଏ ରାଷ୍ଟ୍ରୀୟ ପ୍ରବକ୍ତା ସେ ଯେଉଁ ଶିଶୁ ସୁରକ୍ଷା କମିଶନ ପାଖକୁ ଯାଇଥିଲେ ଏବଂ ସେଠି ଦରଖାସ୍ତ ଦେଇଥିଲେ କ'ଣ ଶିଶୁ ସୁରକ୍ଷା କମିଶନଙ୍କର କ'ଣ କ୍ଷମତା ଅଛି ସିବିଆଇ ତଦନ୍ତ କରିବା ପାଇଁ ତାଙ୍କର ବି କ୍ଷମତା ନାହିଁ ତେଣୁ ସେଠି ସେଠି ଯାଇକି କ'ଣ ଲାଭ ହେଲା ସେଠି ଯାଇକି ବି କିଛି ବି ଲାଭ ହେଇନି

কালি নয়াগড় কাছিকিৰি নয়াগৰৰে মা দক্ষিণকালী পীঠেৰে পৰী টাই গোটেই দীপদান কলে দীপদান কৰিবলৈ দীপদানক আমি স্বাগত কৰু জে ঠাকৰাণীক দীপদান হৈছিল কিন্তু ঠাকুৰাণী পাখেৰে দীপদান কলে ত চিবি আই তদন্ত হৈ পাৰিব নে তদন্ত দাবী কৰ এই আজি কথাটাক আমি অমিত শ্বাহিছোঁ ভাৰতীয় জনতা পাৰ্টৰ যি বন্ধু মানে নয়াগড়েৰে বিভিন্ন ৰীল অনুশান কলে আন্দোলন কলে পদযাত্ৰা কলে সৰ দায়িত্ব ক' ন त्या केंद्र सरकार अशी त्या प्रधानमंत्री अंतर गृहमंत्री अंतर राज्य प्रभावशाळी मंत्री अजून धर्मेंद्र प्रधानजी समागर कण दायित्व न जे प्रधानमंत्री की एषय अवगत होम मिनिस्टर कर होमिनी परीर घटना विषय अवगत करायला राज्य सरकार को गृह विभाग रिपोर्ट मग अन्य केस रिपोर्ट मग नजर किंतु भारतीय जनता पार्टी राजनीति न करि सिआय प्रश्न उठव बीजेपी तार उत्तर रखु आपण दलर आभिमुख्य प्रश्न उठी नरसिंह बाबू कहले मैंने कहते जे अरुण साहू इस्तफा दियंत आल आपणकर संतोष सिंह सालुजा गोटे कथा कथ ताराबाईन पति गोटे कथा कह आ गोटे कथा कह निरंजन पट्टनायक आरसिंह मिश्र ताईटी कौटी थी, थी सी राजनीति की नुह कि हटात एसआईटी परसा आसीगला जोबले बाध्य सुर राउत राय कहले ये मैनेज होती তাহলে ইয়ে বি তো দোমুহা নীতি কংগ্রেস রামনা আসুন দাস কংগ্রেস নীতিটা বিজেপি দলীতি করছেন পছনে পছরে আমি দল তাহলে আপনার নিজে আপনার প্রশ্ন পচার যে আপনার আমি তাকে দেখুন রঞ্জিত দাস আপোনাৰ কোনটো কথা আপোনাৰ অৰ্গছ প্ৰথম জছিছ ফৰ পৰী কাৰ্যমেৰে নিৰৱ্ছিল ভাৱে অৰ্গছৰ সম্বাদেষণ আমি প্ৰথম অৰ্গজ কু স্বাগত কৰিছোঁ এখন অৰ্গজ যোনভাৱে ভাৱে প্ৰথমৰু আপোনাৰ আন্দোলন বেুিল অ এই কাৰ্যৰে স্বাগত যোগ্য পদক্ষেপ আপোনাৰ গ্ৰহণ কৰি বহুত স্বাগত কৰোঁ কিন্তু গোটেই কথা হ'ব দূৰাশিষ বাবু আপোনাৰ নৰসিংহ মিশ্ৰ ছাৰ গোটেই ষ্টেটমেণ্ট আপোনালোকৰ মনে থাকিব আপোনাৰ কাঢ়ু সেই ষ্টেটমেণ্ট ছাৰ যে আমি এছ আই টি তদন্ত দেখিব এছ আই টি বৰ্তমান যি তদন্ত প্ৰক্ৰিয়া হ'ল আমি সেই তদন্ত প্ৰক্ৰিয়া দেখিব যদি সেই তদন্ত ঠিকে নচালিলা তাৰপৰা আমি পৰৱৰ্তী পথ নিৰ্ধাৰণ কৰিব আপোনাৰ বৰাবৰ ইস্তফা দাবী কৰ নৰসিংহ বাবু কাহি মই অৰুণ চাহু ইফা দাবী কলেনি আপুনি ইয়াৰ উত্তৰ ৰখ অৰুণ চাহু ନରସିଂହ ମିଶ୍ରଙ୍କର କହିବା କଥା ହେଲା ଯେ ଅରୁଣ ସାହୁଙ୍କର ଇସ୍ତଫା ଅପେକ୍ଷା ନବୀନ ପଟ୍ଟନାୟକର ଇସ୍ତଫା ଦାବି କରାଯାଉ ଯେଉଁ କଥାକୁ ଭାରତୀୟ ଜନତା ପାର୍ଟି ଦାବି କରୁନାହାନ୍ତି ଅରୁଣ ସାହୁ ଇସ୍ତଫା ଦେଉଛନ୍ତି ଅରୁଣ ସାହୁ ଯଦି ନବୀନ ବାବୁ ଇସ୍ତଫା ଦେବେ ତେବେ ଅରୁଣ ସାହୁ ଅରୁଣ ସାହୁଙ୍କ ଇସ୍ତଫା ଦାବି ଗୋଟେ ଆଳ ଆଉ ସେ ଆଳ ଆପଣ କରୁଥିଲେ ସେ ଆଳ ପ୍ରଦୀପ ମାଝୀ କରୁଥିଲେ ସେ ଆଳ ଭକ୍ତ ଚରଣ ଦାସ କରୁଥିଲେ ଏକଥାରେ ଆପଣ ଏକମତ ହେଉଛନ୍ତି कारण नरसिंह बाबु कहिले मन्त्री अरुण को इस्तफा दाबी गरुन्छ आल गरु तु जाग्रे जिल्ला रु प्रथम रु अरुण दाबी करिछु आपण आपण्डर विभिन्न को आछु पछु भी जग्गा छाडिनु आमे परिरथ बुलै थि बहिष्कार दाबीले परिरे बुलै थि ᱱᱩᱛᱟ ᱥᱮ ᱤᱠᱟᱛᱟ ᱵᱟᱨᱟᱢᱵᱟᱨ ᱠᱚ ᱩᱪᱤ ᱡᱮ ᱟᱯᱱᱟ ᱜᱨᱟᱩᱱᱰ ᱨᱮ ᱞᱟᱹᱲᱟᱹᱭ ᱠᱟᱹᱨᱩᱛᱤᱞᱮ ᱟᱯᱱᱟ ᱰᱤᱢᱟᱱᱰ ᱠᱟᱹᱨᱩᱛᱤᱞᱮ ᱡᱮ ᱡᱚᱫᱤ ᱢᱚᱱᱛᱨᱤ ᱢᱚᱱᱛᱨᱤ ᱯᱚᱫᱚᱨᱮ ᱨᱟᱦᱤᱵᱚ ᱛᱟᱦ ᱨᱟᱦᱤᱵᱮ ᱛᱟᱦᱞᱮ ᱛᱟᱫᱚᱱᱛᱚ ᱱᱤᱨᱟᱯᱮᱠᱭᱟ ᱦᱚᱵᱚᱱᱤ ᱠᱤᱱᱛᱩ ᱮᱠᱟᱛᱟ ᱱᱟᱨᱥᱤᱝ ᱵᱟᱵᱩ ᱠᱚ ᱱᱚᱛᱤᱞᱮ និᱨঞ্জন ᱯᱟᱴᱱᱟᱭ ᱠᱟᱭᱤᱞᱮ ᱢᱩ ᱵ୍ୟକ୍ᱛᱤᱜᱟᱛᱟ ᱵᱷᱟᱵᱮ ᱮᱭᱟ ᱟᱱᱩᱵᱷᱚᱵ ᱠ আমি লিখিছো আমি চিঠিৰে যি সুৰক্ষা অপৰাধী গোটেই অপৰাধ কিন্তু গোটেই কথা বিজেপি বা কয় নয়াগিলা পৰ্যন্ত ৰচন নয়াগিব অধাৰ ভাঙিছে প্ৰশ্ন আমি আজি জাৰি ৰজে

आज्ञा करे तो करे होते करे इ इन्वेस्टिगेटिंग एजेंसी पहुंच पारु ने की आज्ञा आज्ञा प्रकृत हत्यारी आमे आगे नयागढ़िया आमे नयागढ़िया मो नयागढ़ कोनी जियो परी आज्ञा मो नयागढ़ गरीब जियो होजी परी आज्ञा तापे की तापे कहबा पार्टी लाइन को अपन काई जाउछू ने के मु जने नयागढ़ हिसाब राजी मु लेखि चिट्ठी ता अपन तदंत पर करया पर कंसीडर करन सेति भाई मु आपण को धन्यवाद दोछी सुक्तदास मु प्रथम भी आपण को कहिसी विभिन्न समय रे बे कथा कर आज्ञा आज्ञा

আইনগত দিগ কব ইয়ে গোটেই ছয় ল

আপোন যোন কথা এব মানে পচাৰু যে মূলৰু হাড় কথা সন্ধান কুকুৰ কথা চিমেন ডাউট কথা এমি বিভিন্ন কথা কুইকি আমি আমাৰ ল' জাৰি ৰখিছোঁ তে আমি নিশ্চিত ভাৱে পৰীক্ষি য়া আমি কওঁছোঁ য়ায় পাই যায় কওঁ থুক্ত দাস বহুত বহুত ধন্যবাদ ইঞ্জিত দাস যিয়ে কি বৰিষ্ঠ আইনজীৱী পৰি আন্দোলন সৈতে

টিা ভিতর দ্বন্দ্ব সামনা আসলে কিন্তু এবে বড় কথা হচ্ছে রঞ্জিত দাস সিবিআই তদন্ত দাবি করছেন এবং গৃহমন্ত্রী চিঠি লিখি ইয়ে দিগ কণ হব তদন্ত তাপরে বড় প্রশ্ন আসুচি কারণ এসআইটি প্রমাণিত হি করে পি যে না দোষী বলি কারণ পারিপার্শ্বিক প্রমাণ আধারে এখন প্রমাণিত করা ইয়ে লা আমার বিগ ব্রেকিং সময় শেষ হয়েছে বিগ ব্রেকিং কুড়ি নমস্কার